কিন্তু সেই মুছলমান পুলিং বুথত অৰুণোদয়ো কাম কৰা নাই প্ৰধানমন্ত্ৰী আৱাস যোজনাও কাম কৰা নাই ৰেচনেও কাম কৰা নাই ৰাস্তাইও কাম কৰা নাই এক জেগাত ভোট দি দিছে অথচ হিন্দু মানুহে যদি এক জেগাত দিলেহেঁতেন লগে লগে কৈ দিলেহেঁতেন এইটো সাম্প্ৰদায়িক সেইকাৰণে ৰখিফুল হুছেইনৰ জিকাৰ মাৰ্জিন হৈছে দহ লাখ বোলে নহয় মানুহজন বহুত পপুলাৰ সদায় তাতে কাম কৰি থাকে নিজৰ সমষ্টিত ইমান পোৱা নাই চামুগুৰিত চামুগুৰিত নোপোৱা ভোটো ধুবুৰীত পাইছে তাৰমানে তেওঁ পোৱা কাৰণে মই ভাল পাইছো এইটোলৈ কোনো অসুবিধা নাই কিন্তু ধ্ৰবীকৰণ কোনে কৰিছে কথাই কথাই যে বিজেপি সাম্প্ৰদায়িক বুলি লিখি দিয়ে আমাৰ মানুহখিনি এনালাইচিছ নকৰাকৈ সাম্প্ৰদায়িকতাটো ক'ত আছে এইখিনি যদি আলোচনা কৰিব পাৰোঁ অসমৰ ভৱিষ্যত ভাল মই ডিলিমিটেশ্যন কৰি এইবাৰ কিবা কিবি কৈ ৰখাইছো কিন্তু আডাৰৱাইজ অসমক ৰখোৱাৰ কোনো সংজ্ঞা নাই অসমৰ ভৱিষ্যত যদি এই আৰু পাঁচ দহ বছৰ আমি কোঠ মাৰি যদি ৰাখি আছো ৰাখি আছো আদাৰৱাইজ উইথ ফৰ্টি এতিয়াতো একৈছৰ পপুলেশ্যন ওলোৱা নাই একৈছৰ পপুলেশ্যন ওলালে আই থিংক অসমত মুছলিম পপুলেশ্যন উইল বি ফৰ্টি পাৰ্চেণ্ট ছ ৰখাৰ কোনো উপায় নাই যদি তেওঁলোক ধৰ্ম নিৰপেক্ষ হ'লেহেঁতেন তেতিয়াহ'লে প্ৰব্লেম নাছিল কোনো পাৰ্টিকে ভোট নিদিয়ে ইণ্ডিপেণ্ডেণ্টকো ভোট নিদিয়ে কাকো নিদিয়ে একফালে মাৰি দিয়ে ছ' ইমান কমপ্লিট পলাৰাইজেশ্যন অসমৰ ইলেকশ্যনত আগত ক'তো হোৱা নাই কিন্তু সেই মুছলমান পুলিং বুথত অৰুণোদয়ো কাম কৰা নাই প্ৰধানমন্ত্ৰী আৱাস যোজনাও কাম কৰা নাই ৰেচনেও কাম কৰা নাই ৰাস্তাইও কাম কৰা নাই এক জেগাত ভোট দি দিছে অথচ হিন্দু মানুহে যদি এক জেগাত দিলেহেঁতেন লগে লগে কৈ দিলেহেঁতেন এইটো সাম্প্ৰদায়িক সেইকাৰণে ৰকিফুল হুছেইনৰ জিকাৰ মাৰ্জিন হৈছে দহ লাখ বোলে নহয় মানুহজন বহুত পপুলাৰ সদায় তাতে কাম কৰি থাকে নিজৰ সমষ্টিত ইমান পোৱা নাই চামুগুৰিত চামুগুৰিত নোপোৱা ভোটো ধুবুৰীত পাইছে তাৰমানে তেওঁ পোৱা কাৰণে মই ভাল পাইছোঁ এইটোলৈ কোনো অসুবিধা নাই কিন্তু ধ্ৰবীকৰণ কোনে কৰিছে কথাই কথাই যে বিজেপি সাম্প্ৰদায়িক বুলি লিখি দিয়ে আমাৰ মানুহখিনি এনালাইচিছ নকৰাকৈ সাম্প্ৰদায়িকতাটো ক'ত আছে এইখিনি যদি আলোচনা কৰিব পাৰোঁ অসমৰ ভৱিষ্যত ভাল মই ডিলিমিটেশ্যন কৰি এইবাৰ কিবা কিবি কৈ ৰখাইছো কিন্তু আডাৰৱাইজ অসমক ৰখোৱাৰ কোনো সংজ্ঞা নাই অসমৰ ভৱিষ্যত যদি এই আৰু পাঁচ দহ বছৰ আমি কোঠ মাৰি যদি ৰাখি আছো ৰাখি আছো আদাৰৱাইজ উইথ ফৰ্টি এতিয়াতো একৈছৰ পপুলেশ্যন ওলোৱা নাই একৈছৰ পপুলেশ্যন ওলালে আই থিংক অসমত মুছলিম পপুলেশ্যন উইল বি ফৰ্টি পাৰ্চেণ্ট চ' ৰখাৰ কোনো উপায় নাই যদি তেওঁলোক ধৰ্ম নিৰপেক্ষ হ'লেহেঁতেন তেতিয়াহ'লে প্ৰব্লেম নাছিল কোনো পাৰ্টিকে ভোট নিদিয়ে ইণ্ডিপেণ্ডেণ্টকো ভোট নিদিয়ে কাকো নিদিয়ে একফালে মাৰি দিয়ে চ' ইমান কমপ্লিট পলাৰাইজেশ্যন অসমৰ ইলেকশ্যনত আগত ক'তো হোৱা নাই